আৰু বিজিতে ইয়াত এনে ধৰণে চাহ দোকানখন সময় দিয়ে চাহ বেচে চাহ বেচাৰ লগতে ইয়াত চিংৰা কচৰি কিবা কি বহুত আছে বিস্কিট চিস্কিট সকলো আছে সেইখিনি ব্যৱসায় কৰাৰ মাজতে তেওঁ এই চৰকাৰী চাকৰিটো পাবলৈ সক্ষম হ'ল 22,000 এটা নতুন পদো আহি আছে তোমাৰ পৰীক্ষাটো কেনেকুৱা আছিল এতিয়া মই জনা তুমি এণ্টাৰপ্ৰেনিয়ৰশ্বিপ এণ্ড স্কিল ডেভেলপমেণ্ট বিভাগৰ আণ্ডাৰত চাকৰি পাইছা আৰু জুনিয়ৰ এছিষ্টেণ্ট তাকো এমপ্লয়মেণ্ট এক্সচেঞ্জত গুৱাহাটীত তাত তোমাৰ এতিয়া প্ৰথম চাকৰি জুনিয়ৰ এছিষ্টেণ্ট হিচাপে পৰীক্ষাটো কেনেকুৱা আছিল মানে কি কি প্ৰশ্ন আহিছিল অলপ যদি আমাৰ যিসকল নতুনকৈ এইবাৰ 22,000 চাকৰিৰ বাবে এপ্লাই কৰিম বুলি ভাবি আছে তেওঁলোকৰ বাবে কেনেধৰণৰ প্ৰশ্ন হ'ব পাৰে কুৱেশ্যন পেপাৰ এক্সামটো আছিলে ৰিটেন এক্সামটো 175 মাৰ্কছৰ তাতে মানে 50টা কুৱেশ্যন আছিল জি এছৰ জেনেৰেল ষ্টাডিজ আৰু 50টা কুৱেশ্যন আছিল মেথমেটিকেল এণ্ড ৰিজনিং নমস্কাৰ নতুন ভিডিঅ'ৰ এটা মাছলৈ আপোনালোকক স্বাগতম জনাইছোঁ চাহ বেচা ল'ৰাজন আজি চৰকাৰী চাকৰি পাবলৈ সক্ষম হ'ল তেওঁৰ কটনত মাষ্টাৰ্ছ কমপ্লিট হ'ল মাষ্টাৰ্ছ কমপ্লিট হোৱাৰ দিনাই তেওঁ চৰকাৰী নিযুক্তি পালে 1 টকাও নিদিয়াকৈ চৰকাৰী নিযুক্তি পাইছে তেওঁ ইয়াৰ কটনিয়ান কৰক চাই মই আগতেও তেওঁৰ ভিডিঅ' কৰিছোঁ আৰু সেই কটনিয়ান কৰক চাই স্বত্বাধিকাৰী বিজিতে এতিয়া চৰকাৰী চাকৰি পাইছে চাহ বেছি বেছি আনক চাহ খুৱাই খুৱাই তেওঁ নিজেই সংস্থাপনৰ কথা কৈ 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 এতিয়া নিজেই চৰকাৰী চাকৰিও পাইছে আৰু সেইটো বৰ ভাল কথা বিজিত আহা বহা ইয়ালৈ যিহেতু মই কওঁ যে এই সমগ্ৰ জাৰ্ণিৰ কথা অলপ পাতিম কেনেধৰণে চৰকাৰী চাকৰিটো পাবলৈ সক্ষম হ'ল মই জানো বিজিতে দোকানত কাম কৰি থকাৰ অৱস্থাতেই চাহ বেচি থকাৰ অৱস্থাতেই পঢ়ে আকৌ ইফালে কটনৰ ক্লাছবোৰটো আছিলে অলপ চমুকৈ জাৰ্ণিটো জানিব বিচাৰিছোঁ প্ৰথমে আপোনাক অশেষ ধন্যবাদ আপুনি আহিছে আগতে লগ পাইছোঁ আপোনাক আৰু প্ৰথমৰ পৰাই আপুনি এনকাৰেজ কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ আপোনাক এতিয়া কথাটো হ'ল কি মই যদি আপোনাক প্ৰথমৰ পৰা ক'ব যাওঁ মানে মোৰ ভিজনটো এনেকুৱা হয় যে মানুহৰ লাইফত বৰ্তমান মই মানে কেটেগৰাইজ কৰিছোঁ হেল্থ এডুকেশ্যন এণ্ড ইনকাম আৰু এইটোক মই 888 মানে ধৰক 8 ঘণ্টা 8 ঘণ্টা 8 ঘণ্টা টোটেল 24 আৱাৰ্ছ এনেকৈ মই কেটেগৰাইজ কৰিছোঁ কৰি পেলাই মই 8 ঘণ্টা 6 প্ৰথম 8 ঘণ্টাটো হেল্থৰ কাৰণে দিওঁ 6 ঘণ্টা যদি মই শু 1-2 ঘণ্টা অকণমান হেল্থ এক্সাৰচাইজ এইবোৰ কৰোঁ আৰু নেক্সট হৈছে এডুকেশ্যন এডুকেশ্যন ইজ মষ্ট ইম্পৰ্টেণ্ট কাৰণ শিক্ষাইটো সমাজখনত সলনি চেঞ্জ আনে গতিকে এডুকেশ্যনটো লাগিবই মই এইফালে যিয়ে নকৰোঁ কিয় এডুকেশ্যন লাগিব সেইটো কাৰণে মই শিক্ষাটোক আৰু যিহেতু এতিয়া মই এজন ষ্টুডেণ্টো ষ্টুডেণ্ট হৈ থকাৰ কাৰণে মই পঢ়া শুনাটো কেনেকৈ কেৰি কৰিব পাৰোঁ মই সদায় চিন্তা কৰিছিলোঁ টাইম মেনেজমেণ্ট যিটো এইটোত মই বহুত বেছি গুৰুত্ব দিছিলোঁ আৰু টাইম মেনেজমেণ্ট বুলি কওঁতে মই আপোনালোকে জানে মোৰ এইটো কটনিয়ান কৰক চাই আছে অলৰেডি গতিকে ইয়াত বহুতখিনি টাইম দিব লাগে তাৰ মাজত মই যিখিনি টাইম পাওঁ সেইখিনি সৎ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু ক্লাছ কৰোঁ ক্লাছ কৰি পেলাই মাজতে ইয়াতে আহোঁ ইয়াতে আহি লাগি দিওঁ সময় পালে আকৌ লাইব্ৰেৰী যাওঁ তাত ৰাতিপুৱা যি ওলাই আহোঁ সেই ৰাতিলৈকে তাৰমানে মই এইখিনিতে থাকোঁ লাইব্ৰেৰী আৰু কটনিয়ান কৰক চাই এইখিনি টাইমতে থাকোঁ আৰু ইয়াত আহিলেও মই ধৰক ফোনটোতে কিবা এটা চালোঁ মানে এণ্টাৰটেইনমেণ্টতকৈ এণ্টাৰটেইনমেণ্ট ফোনটোত বেছিকৈ কৰোঁ মই মানে এতিয়া বিজিতৰ হাতেৰে আমি একাপ চাহ খাম বিজিতে একাপ চাহ বনাব আৰু লগতে মই কওঁ যে এই সমগ্ৰ এই প্ৰক্ৰিয়াৰ মাজত বিজিতে যেনেধৰণে পঢ়া শুনা কৰিছিল সেইখিনি আপোনালোকে গম পালে আৰু বিজিতে ইয়াত এনেধৰণে চাহ দোকানখনত সময় দিয়ে চাহ বেচে চাহ বেচাৰ লগতে ইয়াত চিংৰা কচৰি কিবা কি বহুত আছে বিস্কিট চিস্কিট সকলো আছে সেইখিনি ব্যৱসায় কৰাৰ মাজতে তেওঁ এই চৰকাৰী চাকৰিটো পাবলৈ সক্ষম হ'ল বিজিত এনেই এই চৰকাৰী চাকৰিটোত 22,000 এতিয়া নতুন পদো আহি আছে তোমাৰ পৰীক্ষাটো কেনেকুৱা আছিল এতিয়া মই জনা তুমি এণ্টাৰপ্ৰেনিয়ৰশ্বিপ এণ্ড স্কিল ডেভেলপমেণ্ট বিভাগৰ আণ্ডাৰত চাকৰি পাইছা আৰু জুনিয়ৰ এছিষ্টেণ্ট তাকো এমপ্লয়মেণ্ট এক্সচেঞ্জত গুৱাহাটীত তাত তোমাৰ এতিয়া প্ৰথম চাকৰি জুনিয়ৰ এছিষ্টেণ্ট হিচাপে পৰীক্ষাটো কেনেকুৱা আছিল মানে কি কি প্ৰশ্ন আহিছিল অলপ যদি আমাৰ যিসকল নতুনকৈ এইবাৰ 22,000 চাকৰিৰ বাবে এপ্লাই কৰিম বুলি ভাবি আছে তেওঁলোকৰ বাবে কেনেধৰণৰ প্ৰশ্ন হ'ব পাৰে তোমাৰ অলপ যদি গাইডেঞ্চ থাকে তেওঁলোকৰ বাবে মই আচলতে গাইড কৰিব পৰা হোৱা নাই এতিয়ালৈকে কিন্তু মই মোৰ এক্সপিৰিয়েঞ্চখিনি শ্বেয়াৰ কৰিব পাৰিম বাৰু মই চাওক পঢ়া শুনা কথাটো কি হয় প্ৰথম মই যেনেকুৱা স্পেচিয়েল এনেকুৱা কোনো প্ৰিপাৰেশ্যন কৰা নাছিলোঁ মই জেনেৰেলি ইঞ্জিনিয়াৰিং আৰু অকণমান ছেল্ফ ষ্টাডি কৰি গৈছিলোঁ আৰু ছেল্ফ ষ্টাডিটো কৰিছিলোঁ কেনেকুৱা হয় যিকোনো এক্সাম এটা প্ৰিপাৰেশ্যন কৰিবলৈ হ'লে আপুনি ফাৰ্ষ্ট কথা আহি পৰে ছিলেবাছটো আপুনি ছিলেবাছটো ভালকৈ জানি ল'ব লাগে তাৰপিছত ছিলেবাছ ৱাইজ আপুনি ধৰক ছিলেবাছ ৱাইজ আপুনি ধুনীয়াকৈ মানে এটা ক্ৰনলজিকেলি ষ্টাডি কৰিব লাগে সদায় এটা ইনি ডিচিপ্লিনাৰী ৱে তাৰপিছত মই তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ ছিলেবাছ ৱাইজ ধৰক ফোনটো এতিয়া ফোনটোত যেতিয়া মই ইউটিউবটো অন কৰোঁ ইউটিউবটো অন কৰিলে মানে আপুনি হোম পেজতে পাই যাব মই এনেকুৱা ধৰণৰ বস্তুবিলাক বেছিকৈ চাৰ্চ কৰোঁ বেছিকৈ চাওঁ ধৰক যদি প্ৰিপাৰেশ্যনৰ ষ্ট্ৰেটেজি হিচাপে দিব লাগে মোৰ ষ্ট্ৰেটেজিটো এনেকুৱা আছিল যে ধৰক হিষ্ট্ৰী পঢ়িম আমি হিষ্ট্ৰী পঢ়িলে হিষ্ট্ৰীৰ যিখিনি আমাক ছিলেবাছত থকা টপিক সেইখিনি টপিকৰ ওপৰত প্লে লিষ্ট এটা ওলাই লওঁ
ধুনীয়াকে প্লেলিষ্টটো যেতিয়া ওলাই লৈ তেতিয়া এটা ডিচিপ্লিন হৈ যায়, কাৰণ ইউটিউবটোত ইমানে ৰিচোৰ্চ, ইমানে টিচাৰ, ইমানে ভিডিঅ'জ আছে যে উল্টা উল্টা হৈ যায়, মানে খেলি মেলি হৈ যাব পাৰে। তো সেইটো কাৰণে সদায় প্লেলিষ্ট ফ'ল' কৰোঁ মই। প্লেলিষ্ট এটা এটাকৈ প্লেলিষ্ট, হিষ্ট্ৰী চালোঁ, পলিটিক্স চালোঁ, জিঅ'গ্ৰাফি চালোঁ, এনেকৈ এনেকৈ চাই পেলাই মই পঢ়া শুনা কৰিছিলোঁ। আৰু মেথমেটিকেলখিনিও তেনেকুৱাই হয়, টপিকটো চাৰ্চ কৰোঁ, তেনেকুৱা প্লেলিষ্ট চাওঁ, চাই পেলাই আকৌ সেইটো প্ৰেক্টিচ কৰোঁ। তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ, তেনেকৈ এক্সামটো দিলোঁ, দি পেলাই লাকিলি পাই গ'লোঁ, পাছ কৰিলোঁ। প্ৰশ্ন কি কি আহিছিল এক্সামটোত বহুতৰ মনত, যিসকলে বহুতে বাৰু ইতিমধ্যেই সেইখিনি বহুতৰ পৰা সুধি পেলাই লৈছে, বা তেনেধৰণে ইউটিউবতো বহু ভিডিঅ' আছে, কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে? বিজিতে কেনেকুৱা ধৰণৰ প্ৰশ্নৰ সন্মুখীন হৈছিল, কি কি পৰীক্ষা, মানে কি কি পেপাৰৰ পৰীক্ষা হৈছিল সেই পৰীক্ষাটোত, চৰকাৰী পৰীক্ষাটোত? তাত কুৱেশ্যন পেপাৰ, এক্সামটো আছিলে ৰিটাৰ্ণ এক্সামটো 175 মাৰ্কছৰ, তাতে মানে 50 কুৱেশ্যন আছিল জি এছৰ, জেনেৰেল ষ্টাডিজ, আৰু 50 কুৱেশ্যন আছিল মেথমেটিকেল এণ্ড ৰিজনিং। তো জি এছৰ ভিতৰত মই ক'লোঁ হিষ্ট্ৰী, পলিটি, যিখিনি ইম্পৰ্টেণ্ট কনচেপ্ট পঢ়িলে বুজি পায়েই যে এইখিনি ইম্পৰ্টেণ্ট, এইখিনি নহয়, এইখিনি নপঢ়িলেই হয়, এনেকুৱা ধৰণৰ এটা পঢ়িলে এটা ছিক্স চেন্সৰ পৰা বুজি পোৱা যায়। তো কুৱেশ্যন মোৰ এতিয়া যিমান দূৰ মনত পৰে, কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছিলে কিবা কিবি কেইটামান, তাৰপিছত হিষ্ট্ৰীত আহিছিলে চাৰিটামান, পলিটিটো আহিছিলে, আৰ্টিকুলৰ আহিছিলে কুৱেশ্যন। কুৱেশ্যনৰ পাৰ্টটো পাই যাব ইউটিউবত, আপোনালোকে চাৰ্চ কৰিলে পাই যাব, টেলিগ্ৰামতো পাব। ভাইভা হৈছিলনে? ভাইভা হোৱা নাছিলে, 25 মাৰ্কছৰ আমাৰ স্কিল টেষ্ট হৈছিলে কম্পিউটাৰত। স্কিল টেষ্ট কম্পিউটাৰত কেনেকুৱা ধৰণৰ হৈছিল? স্কিল টেষ্টটো হৈছিলে আপোনাৰ হেৰি, মাইক্ৰ'ছফ্ট অফিচ যিটো ৱৰ্ড, এক্সেল আৰু পাৱাৰ পইণ্ট, তাৰে আমাক কুৱেশ্যন পেপাৰ দিছিলে, মানে ডিউৰিং এটা টাইম এটা ধৰি দিছিলে, আৰু সেইটো টাইমৰ ভিতৰত মানে এইখিনি কমপ্লিট কৰিব দিছিলে টাস্কখিনি, তেনেকুৱা আছিলে। আৰু তেনেকুৱা আৰু ৰিটাৰ্ণটো তেনেকৈ পঢ়ি গৈছিলোঁ, অকণমান প্ৰেক্টিচ কৰিছিলোঁ আগৰ বেলেগ বেলেগ এক্সামৰ কুৱেশ্যন পেপাৰ পঢ়ি পেলাই, তাত গৈ এক্সামত বহিলোঁ, দিলোঁ, চব ভাল হ'ল আৰু। এতিয়া যি নতুন 22,000 পদ এতিয়া নতুনকৈ বিজ্ঞাপন প্ৰকাশ পাব বুলি মুখ্যমন্ত্ৰীয়ে কৈছে, যিসকলে এপ্লাই কৰিব, আবেদন কৰিব, তেওঁলোকৰ বাবে কি তোমাৰ ফালৰ পৰা কিবা এটা এনেকুৱা ধৰণৰ কিটিপ বা টেকনিক দিব বিচাৰিবা নেকি, যি যাৰ জৰিয়তে তেওঁলোকে ক্ৰেক কৰিবলৈ সক্ষম হয়, চাকৰিটো পাবলৈ সক্ষম হয়? আচ্ছা, প্ৰথম কথা হৈছে যে আমি আজিকালি ফোন চবেই ইউজ কৰে, কিন্তু ফোনটো আচলতে আমি যে কওঁ ছ'চিয়েল মিডিয়াৰ মানে এইটো সৎ ব্যৱহাৰ, সেইটো মই বেছিকৈ কৰোঁ বহুত, মানে মই নিজে চেষ্টা কৰোঁ, এনেকুৱা নহয় যে মই কমপ্লিটলি নকৰোঁৱেই, বাট মই যিমান দূৰ পাৰোঁ মোৰ যিবিলাক ফ'ল' কৰি থোৱা বস্তু আছে এইবোৰ চব তেনেকুৱা ধৰণৰে হয়, নলেজেবল, বা ধৰক কিবা এটা এনেকুৱা ইনষ্টাগ্ৰামটো আজিকালি ধুনীয়া ইউজ কৰিব পাৰি, ইনষ্টাগ্ৰামত বহুত আছে এনেকুৱা ফ'ল' ধৰক UPSC ৱৰ্ল্ড কিবা কিবি এনেকুৱা গ্ৰুপ আছে, সেইবোৰ ফ'ল' কৰিলে মানে কাৰেণ্ট এফেয়াৰ্ছটো অলৰেডি আপডেট হৈ থাকিব পাৰি, তাত লগালগ বস্তুবোৰ আহে, আৰু এনেকুৱা MCQ টাইপৰ কুৱেশ্যন আহে, কুৱেশ্যনবোৰ তাতে অপশ্যনকেইটাও থাকে, আৰু কুৱেশ্যনটো আপোনাৰ তেনেকৈ তেনেকৈ ৰিভাইজো হৈ যায়, প্ৰেক্টিচো হৈ যায়। তো সেইটো এটা ছ'চিয়েল মিডিয়া, প্লাছ ইউটিউবত ভিডিঅ'জবোৰ আছে আগৰ কুৱেশ্যন পেপাৰৰ, সেইবোৰ চাব পাৰে, আৰু টেলিগ্ৰামটো মষ্ট ইম্পৰ্টেণ্ট, টেলিগ্ৰামত PDFবোৰ পাই যায় লগালগ, আৰু ফোনতে মানে চাই থাকিব পাৰি, মই ফোনটোত বেছিকৈ ইউজ কৰিছিলোঁ। কিতাপ কি কি পঢ়িব লাগিব? কিতাপ বুলি কওঁতে আমাৰ যিহেতু অসমৰ যদি এক্সামৰ কথা আহে, আছামিয়াৰ বুক মষ্ট ইম্পৰ্টেণ্ট, কাৰণ অসম প্ৰেক্ষাপটত গোটেইখিনি কভাৰ কৰে আৰু আছামিয়াৰ বুকখন। তাৰপিছত লুচেন জিকে এখন আছে, দুখন আছে, তাৰে এখন ছাবজেক্টিভ আৰু এখন অবজেক্টিভ হয়, এই দুখন ইম্পৰ্টেণ্ট। আৰু মই কিতাপ বেছি ফ'ল' কৰা নাছিলোঁ, কিন্তু এনে সেইখিনি অকণমান আৰু এনেই জেনেৰেলি চাইছিলোঁ, বাট ইউটিউবৰ পৰা বেছিকৈ চাইছিলোঁ মই। আৰু ডেইলি বাতৰি কাকতখন পঢ়াটো কিমান জৰুৰী? বহুতে কয় যে ডেইলি বাতৰি কাকতখনে হ'ল জেনেৰেল নলেজৰ ভাণ্ডাৰ, সেইবাবে ডেইলি নিউজ পেপাৰখনো সকলোৱে পঢ়াটো দৰকাৰ। নিউজ পেপাৰখন পঢ়িব লাগে, কিন্তু এক্সাম প্ৰিপেয়াৰেশ্যনত যদি আপুনি নিউজ পেপাৰখন ইউটিলাইজ কৰিব লাগে, দেন আপুনি গম জানিব লাগিব যে কোনখিনি এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট, কোনখিনি নহয়। ইম্পৰ্টেণ্ট এতিয়া ধৰক যিখিনি পলিটিকেল আমাৰ কিবা কিবি, কোনোবা এজন পলিটিচিয়ানে কিবা ক'লে, কোনোবাই কিবা ক'লে, এইবোৰ মানে ইম্পৰ্টেণ্ট নহয়, যেনেকুৱা যিবোৰ আৰ্টিকল আহে, ধৰক এডিটৰিয়েল পেজটো সদায় পঢ়িব লাগে, এডিটৰিয়েল পেজটোত বহুত নলেজেবল কনচেপ্ট থাকে, নতুন কনচেপ্ট এনেকুৱা। তাৰপিছত ছায়েন্স এণ্ড টেক বুলি এটা পেজ আছে, তেনে তাত নিউজটো চালে গমেই পায় যে নতুনকৈ কিবা এটা স্কিম লঞ্চ হৈছে, সেইটো ইম্পৰ্টেণ্ট হয়, সেইটো আহিব পাৰে। ধৰক জি টুৱেণ্টিৰ কথা যেতিয়া ওলাইছিলে, তেতিয়া G20ৰ বিষয়ে বহুত নিউজ ওলাইছিলে, তো তেনেকুৱা G20 বা এনেকুৱা ধৰণৰ যিখিনি ইম্পৰ্টেণ্ট হয় এক্সাম বেচিছত, সেইখিনি পঢ়ি চালে নিজে গম পায় লাহে লাহে।
পলিটিশিয়ান যিখিনি রাজনীতির খবর সেইখিনি ইমান বেশি ইম্পর্টেন্ট নকৰ নহয় আৰু মানে কথাৰ কথাকতি জাতীয় যিবোৰ নিউজ আছে সেইবোৰ নিউজ এভয়েড কৰক যিসকলে চৰকাৰী চাকৰি পাম বুলি ভাবিছে তেওঁলোকে কেৱল জিকেৰ বাবে এডিটৰিয়েল পৃষ্ঠাটো পঢ়ক লগতে আপোনালোকে পঢ়িব পাৰে ব্যৱসায় বাণিজ্যৰ পৃষ্ঠাটো লগতে আপোনালোকে পঢ়িব পাৰে আন যিবোৰ শিতান আছে বিজ্ঞান বিজ্ঞানৰ যিবোৰ পেজ আছে সেই পেজবোৰ পঢ়িব পাৰে আৰু লগতে বিজিতে ক'লে তেওঁৰ নিজৰ টেকনিকটো আপোনালোকৰ বাবে আগবঢ়ালে আশা কৰিছোঁ উপকৃত হ'ব পাৰিব ধন্যবাদ জনাইছোঁ বিজিত ধন্যবাদ পৰৱৰ্তী সময়ত পুনৰ লগ পাই আছোঁ আজিলৈ বিদায় লৈছোঁ নমস্কাৰ।